মাতৃগর্ভত মাইক্রোপ্লাস্টিক বিপদৰ গ্ৰাহত সদ্যজাত বৰ্তমান সময়ত মাইক্রোপ্লাস্টিকে মানৱ জীৱনলৈ ভয়াবহ ইংগিত কঢ়িয়াই আনিছে এই মাইক্রোপ্লাস্টিকৰ কাৰণে মানুহৰ দেহত নানা মাৰাত্মক ৰোগৰ সৃষ্টি হবলৈ ধৰিছে আনহাতে হেহতিয়াকৈ প্ৰকাশিত এটা খবৰে সকলোকে ভবাই তুলিছে মাতৃগর্ভৰ ফুল বা প্লাসেন্টা পর্যন্ত পোৱা গৈছে মাইক্রোপ্লাস্টিকৰ উপস্থিতি এতিয়া প্ৰশ্ন উঠিছে যে ভ্ৰূণক নিৰাপত্তা দিয়া প্লাসেন্টা তাতেই যদি মাইক্রোপ্লাস্টিক পোৱা হয় তেন্তে সদ্যজাতৰ নিৰাপত্তা ক'ত ইনষ্টিটিউট অৱ নিউ মেক্সিকো সায়েন্সৰ সাম্প্ৰতিক এটা গৱেষণাত পোৱা গৈছে এই তথ্য ইয়াৰ বাবে গৱেষকে বাসস্থিতা প্লাসেন্টাক লৈ পৰীক্ষা কৰিছিল পৰীক্ষাৰ অন্তত প্ৰতিটোতেই মাইক্রোপ্লাস্টিকৰ উপস্থিতি ধৰা পৰিছিল জানিব পৰা মতে ইনফ্লেমেটৰী বাউল সিনড্ৰম আৰু কোলন কেঞ্চাৰৰ সৈতে এই মাইক্রোপ্লাস্টিক যুক্ত সেয়ে এতিয়া গোটেই পৃথিৱীজুৰি চৰ্চা আৰম্ভ হৈছে আনহাতে এনে পৰিস্থিতিত মাতৃগৰ্ভত মাইক্রোপ্লাস্টিকৰ সন্ধান লাভ কৰা গৱেষণাৰ মুখ্য গৱেষক বিজ্ঞানী মেথিউ কেম্পেনো উদ্বিগ্ন হৈ পৰিছে মাতৃগৰ্ভৰ প্লাসেন্টাই সুৰক্ষা দিয়ে ভ্ৰূণক প্লাসেন্টাই আনহাতে এম্বিলিকেল কাৰ্ডৰ মাধ্যমেৰে ভ্ৰূণৰ সৈতে সংযোগ ৰক্ষা কৰে হৰমন প্ৰস্তুত কৰাৰ লগতে পুষ্টিৰ যোগান ধৰে এই প্লাসেন্টাই ইয়াৰ লগতে ভ্ৰূণত প্ৰস্তুত হোৱা দূষিত পদাৰ্থ বাহিৰ কৰাটো সহায় কৰে গৱেষণাৰ তথ্যমতে সেই প্লাসেন্টা বা গৰ্ভৰ ফুলৰ কোষত পোৱা গৈছে 6.5ৰ পৰা 790 মাইক্ৰগ্ৰাম মাইক্ৰোপ্লাষ্টিক বিজ্ঞানীসকলে সদৰি কৰা মতে গৰ্ভৰ ফুলত পোৱা মাইক্ৰোপ্লাষ্টিকৰ সকলোতকৈ বেছি পৰিমাণে পোৱা গৈছে পলিএথিলিন প্ৰায় 50%। জনামতে এইবিধ উপাদানৰ জৰিয়তে প্লাষ্টিকৰ বেগ বটল আদি তৈয়াৰ কৰা হয় আনহাতে পলিভিনাইন ক্লৰাইড আৰু নাইলন পোৱা গৈছে 10%কৈ এই তথ্য অতিকৈ উদ্বেগজনক বুলিও বিজ্ঞানীসকলে সদৰি কৰিছে গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য নিউজ হেল্থ প্লাছ।